সাবস্ক্রাইব কৰক আখল দ্য আছামিজ কিটচেন চেনেলটো বেল আইকনটো প্ৰেছ কৰক লেটেষ্ট ভিডিঅ'ৰ নটিফিকেশ্যন পোনপ্ৰথমে পাবলৈ হেল্ল' এভৰিৱান মোৰ আখললৈ আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাই আজিৰ ৰেচিপি ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ আজি আপোনালোকৰ ওচৰলৈ ভেদাইলতা আৰু নৰসিংহ পাতেৰে বনোৱা হোল মাছৰ জোলৰ এটা ৰেচিপি লৈ আহিছোঁ আৰু এই মাছৰ জোলবিধ খাবলৈ সোৱাদ লগাৰ উপৰিও আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী গতিকে বলকচোন এতিয়া আমি ৰেচিপিটোলৈ আগবাঢ়ো ভেদাইলতা আৰু নৰসিংহ পাতেৰে হোল মাছৰ জোল বনাবলৈ এয়া মই লৈ লৈছোঁ নৰসিংহৰ কোমল পাতবোৰ এয়া ঠাৰিবোৰ লোৱা নাই পাতবোৰ ছিঙি লৈছোঁ আৰু লৈ লৈছোঁ এয়া ভেদাইলতাৰ পাতবোৰ ঠাৰিখিনি লোৱা নাই পাতখিনি লৈছোঁ এইখিনি এতিয়া মিক্সিৰ জাৰ এটাত ভৰাই অলপ অলপ পানী দি পেলাই পেষ্ট বনাই ল'ম মানে পিচি ল'ম আৰু এইখিনি পেষ্টখিনি বাচন এটা ৰাখি ৰাখি গৈছোঁ অলপ অলপকৈ পিচি পেলাই গোটেইখিনি অলপ অলপ পানী দি এয়া পেষ্ট বনাই লৈছোঁ এতিয়া যিখিনি পেষ্ট ওলাইছিলে সেইখিনি এতিয়া চাকনি এখনেৰে এইদৰে চাকি লৈছোঁ মানে ইয়াৰ ৰসখিনিহে ল'ম যিখিনি সীতা ওলাব সীতাখিনি নলওঁ সেইকাৰণে সীতাখিনি এক্সট্ৰা হৈ যাবৰ কাৰণে এই ধৰণেৰে চাকি লৈছোঁ আৰু সীতাখিনি বেলেগকৈ ৰাখি যাম আৰু এই সীতাখিনি পেলাই দিব লগা নহয় কাৰণ এইখিনি সীতাৰে ইয়াত বেচন বা পিঠাগুড়ি মিক্স কৰি বৰ বনাবও পৰা যায় এতিয়া বাকীখিনিও এই ধৰণেৰে চাকি ল'ম আৰু সীতা আছে কাৰণে ফটককৈ ৰসখিনি পাৰ নহয় সেইকাৰণে চামুচ এখনেৰে এইদৰে লৰাই লৰাই পেলাই ৰসখিনি উলিয়াই লৈছোঁ আৰু সীতাখিনি ল'ম বুলি ভাবিলেও ল'ব পৰা যায় কিন্তু সীতাখিনি ল'লে বেছি অলপ থপথপীয়া টাইপৰ নিচিনা হয় সেইকাৰণে সীতাখিনি এক্সট্ৰাকৈ উলিয়াই লৈছোঁ সীতাখিনি মই পেলাই নিদিওঁ যিহেতু নৰসিংহ আৰু ভেদাইলতা আমাৰ পেটৰ কাৰণে উপকাৰী ইয়াত মই অলপ বেচন মিক্স কৰি পেলাই বৰ বনাই পেলাম আগতে মই ভেদাইলতা বা এনেকৈ নৰসিংহ পাতেৰে বৰ বনোৱা ভিডিঅ' আছে মই আই কাৰ্ডত লিংক দি দিম চাব বিচাৰিলে চাব পাৰে আৰু এনেকৈ এতিয়া গোটেইখিনি ৰস উলিয়াই ল'ম এয়া ৰসখিনি উলিয়াই লোৱা হৈ গ'ল এইখিনি এটা লৈ লৈছোঁ আৰু লগত লৈছোঁ এয়া কাটি লোৱা এটা পিঁয়াজ আৰু এয়া নহৰুৰ পেষ্ট অলপ আৰু এয়া আগতীয়াকৈ ফ্ৰাই কৰি লৈছোঁ হোল মাছ আমাৰ কম মানুহৰ কাৰণে মই এয়া কম পৰিমাণে লৈছোঁ আপোনালোকে যিমান বনাব বিচাৰে যায় সেই অনুসৰি মাছ ল'লেই হ'ল বা ভেদাইলতাৰ ৰস ল'লেই হ'ল এতিয়া গেছত কেৰাহী এটা বহাই দিছোঁ কেৰাহীটো গৰম হ'বলৈ দিছোঁ এতিয়া আৰু কেৰাহী গৰম হোৱাত এতিয়া দিছোঁ মিঠাতেল ইয়াত কিন্তু তেল একদম কম পৰিমাণে দিব লাগে তেলৰ পৰিমাণটো বেছি হ'লে বেয়া লাগিব এয়া তেল গৰম হোৱাত এতিয়া দি দিছোঁ পিঁয়াজ এতিয়া পিঁয়াজখিনি ৰঙচুৱা হোৱালৈকে ভাজি থাকিব লাগিব এই ৰেচিপিবিধ বনাবলৈ একেবাৰে সহজ আৰু একদম মছলা ব্যৱহাৰ নকৰোঁ আৰু পিঁয়াজ ভাজি হোৱাত এতিয়া নহৰুৰ পেষ্টখিনি দি দিছোঁ এতিয়া নহৰু কেঁচা গোন্ধ যোৱালৈকে ভালকৈ ভাজি ল'ম আৰু নহৰুখিনি ভাজোঁতে আমি গেছৰ ফ্লেমটো কমাই ল'ব লাগিব নহৰুৰ কেঁচা গোন্ধ যোৱাত এতিয়া দিম হালধি এয়া জোখমতে হালধি দি দিছোঁ আৰু লগতে দিম এয়া জোখমতে নিমখ এতিয়া আকৌ ভালকৈ এইখিনি লৰাই থাকিব লাগিব ইয়াত আৰু একো বেলেগ মছলা ব্যৱহাৰ নকৰোঁ জলকীয়া দিম বুলি ভাবিলে দিব পাৰে আমাৰ তেনেকৈ জ্বলা খোৱা মানুহ নাই সেইকাৰণে মই জলকীয়া ব্যৱহাৰ কৰা নাই কিন্তু জলকীয়া দিম বুলি ভাবিলে দি দিব পৰা যায় এতিয়া এইখিনি ভাজি হোৱাত যিখিনি ৰস উলিয়াই থৈছিলোঁ এয়া ফাৰ্ষ্টতে এহেটা এহেটা কৰি অলপ দি লৈছোঁ একেবাৰে ঢালি দিব নালাগে গালে চিটিকি আহিব সেইকাৰণে অলপ অলপকৈ দি পেলাই এয়া লৰাই লৈছোঁ এতিয়া গোটেইখিনি ৰস ঢালি দিছোঁ ঢালি দিয়াৰ পিছত ফ্লেমটো কিন্তু একদম হাই কৰি দিব লাগিব ফুল হাই ফ্লেমত এইখিনি এতিয়া উতলাব লাগিব ভালকৈ এয়া লৰাই দিলোঁ এতিয়া ফুল হাই ফ্লেমত এইখিনি এতিয়া ভালকৈ উতলিবলৈ দিম ঢাকোন লগাই উতলিবলৈ দিব পাৰি বা এনেকৈও উতলিবলৈ দিব পাৰি মই এতিয়া এনেকৈ উতলিবলৈ দিম এইখিনি আৰু এয়া 5 মিনিটমান হ'ল পূৰা উতলি গ'ল এতিয়া এয়া যিখিনি মাছ ফ্ৰাই কৰি ৰাখিছিলোঁ সেই মাছখিনি দি দিম এয়া ভালকৈ উতলাৰ পিছত মাছখিনি দি দিছোঁ মাছখিনি দিয়াৰ পিছত জোলখিনি আকৌ ভালকৈ উতলিবলৈ দিব লাগিব 5 মিনিটমান সময় উতলালেই হ'ব যিহেতু ইয়াত সিজিবলৈকে একোৱেই নাই ইয়াত ৰস আৰু মাছটো আগতে ফ্ৰাই হৈয়ে আছে গতিকে তেনেকৈ সিজিবলৈকে একো নাই
আৰু এয়া জোলখিনি হাই ফ্লেমত 5 মিনিট সময় উতলালোঁ নিমখৰ পৰিমাণটো ঠিকেই আছে আৰু জোলখিনিও ডাঠ হৈ আহিলে গতিকে এতিয়া মই গেছ অফ কৰি দিম আৰু এয়া ভেদাইলতা আৰু নৰসিংহৰ পাতেৰে বনোৱা শ'ল মাছৰ জোল আমাৰ পৰিবেশন কৰিব পৰা হৈ গ'ল একেবাৰে মছলা ব্যৱহাৰ নকৰাকৈ বনাইছোঁ কিন্তু খাবলৈ বহুত সোৱাদ লগা হয় আৰু আমাৰ স্বাস্থ্যৰ কাৰণেও বহুত উপকাৰী গতিকে এই ধৰণেৰে আপোনালোকেও বনাই খাই চাবচোন একেবাৰে সহজ বনাবলৈ আপোনালোকেও নিশ্চয় ভাল পাব আজিৰ ৰেচিপিটো ইমানেই আছিলে যদি চাই ভাল পালে তেনেহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু আপুনি যদি চেনেলটো নতুন তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব যাতে আহিব লগা নতুন নতুন ৰেচিপিৰ ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ সোনকালে পায় আকৌ এটা নতুন ৰেচিপি লৈ অহাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় ধন্যবাদ